कृष्ण हरि कृष्ण शंकर गुरु हरि राम हरि बंधनालयवंत भक्त बचला देखाई अर्जुन कौभन जीव उड़ल घाई नंदे बांध मेली आखि कुले तुली लैबा गोपगण संगे रंगे आनंदे किरिबा कत नित्य करिबंत गोपर बसने लवन दिवंत गोपी आनंदित मने भकतर वस्तु मानी खाइबा जो दूराई बृंदावने फुरिबंत बासरु सराई बत्सबक अघ मारी हाधिबंत गति जमुना पुलिने अन्न खाइबा लक्ष्मीपति अखेहि बेला बच्च बच्च पाललया जाइबु पासे गोविंद को निज रूपे देखा पाइबु रूप धाकिबंत कृष्णे कृपा करी मुख स्तुति नति करी मई जाइबु सत्य लोक धेनु करा खन्ते राम कृष्ण बन सारी गोपक भुंजाई बाताल धेनुका मारी विष पानी खाई मरिबे गरु गाई हबा कजियाइबा कृष्णे कृपा दृष्टि साई कालिंदिक शुद्ध करी देव माली फनात सरिया काली खेदाइबानी काली बनजुत गोप गोपी हुआ निर्जन
সবাকো ৰাখিবা বন বহ্নি কৰি পান মুঞ্জবনে পঢ়িবে ক গোপ গোপীশয় তাতো বহ্নি পিয়া ৰাখিবন্ত কৃপাময় প্ৰলম্বক মৰাইবন্ত বলুৰ হাতত বৃন্দাবনে ক্ৰিয়া কৰি বন্ত নামত গোপিকাৰ বস্ত্ৰ হৰি পৰিহাস কৰি অশোক বনত চলি যাইবা ৰাম হৰি বিপ্ৰপত্নী সবক প্ৰসাদ দিয়া দান ব্ৰাহ্মণৰ কৰ্ম গৰ্ব কৰিবা নিৰ্জন গোপ সমস্তক নানা যুগুতি দেখাই ইন্দ্ৰমুখ ভংগ কৰিবন্ত যদুৰাই পূজা খাইবে নপা ইন্দ্ৰ মহাক্ৰোধ কৰি ভক্তক দিবে ক দুখ বাত বৃষ্টি কৰি পাছে সাত বৎসৰীয়া দেৱ দামোদৰে ৰাখিবা গোকুল গোবৰ ধন ধৰি কৰে মহাভয়ে ইন্দ্ৰবাসী কৰি স্তুতি নতি গুৰ ইন্দ্ৰ পাতি চলি যাইবা শশীপতি বৰুণৰ পাশে মেৰাই আনিবা নন্দক গোকুলবাসীক কৃষ্ণে দেখাই বৈকুণ্ঠক শৰতত বৃন্দাবনে বেণু বজাই হৰি ধ্বনি শুনি গোপী সব যাইবা শীঘ্ৰে কৰি নানা পৰিহাস কৰি ধৰ্মক দেখাই গোপীক ৰমিবা কৃষ্ণে মদন বঢ়াই গৰ্ব দেখি অন্তৰ্ধান হৈবা যদুৰাই বিকল হৈবন্ত গোপী কৃষ্ণ হৰুৱাই বৃক্ষ পশু পক্ষিত পুষিয়া নপাইবে ক কৃষ্ণ গুণ গায়া দৰ্শন প্ৰাৰ্থিবে ক নিজ যশ প্ৰিয় দেৱ প্ৰভু ভগৱন্ত প্ৰেমে আকুলিত হৈয়া বেকত হৈবন্ত কৃষ্ণক দেখিয়া গোপী গণ আনন্দিত কৰিবে ভকতি হুয়া
প্রেমে আকুলিত। রাম পাশে কৃষ্ণে গোপী মণ্ডলিত হুয়া স্থিত, পাতিবন্ত মহাৰাস ক্রিয়া বিপরীত। ভঙ্গি ভাবে নিত্য গীতে কৃষ্ণে কিরিবন্ত, দেখি দেব দেবী সবু মোহিত হৈবন্ত। একদিনা বলরাম দেব দামোদর, গোপী সব ফুরিবন্ত বনৰ ভিতৰ। সেই বেলা শংখচূড় অধম পামৰ, গোপিকাক লয়া যাইবে বনৰ ভিতৰ। মুষ্টি মাৰি শিৰ ভাঙ্গি আনি মণিবৰ, বলুক দিবন্ত কৃষ্ণে জগত ঈশ্বৰ। নন্দক ৰাখিবে সাপ গোসাই গন্ধৰ্বৰ, গোপী গীত গাইবে গুণ বৰ্ণাই গোবিন্দৰ। অৰিষ্টকে শিৰ প্ৰাণ হৰি ভগৱান, তজু স্তুতি শুনি ভ্ৰম কৰিবা নিৰ্জন। রাম কংসে পঞ্চিলে কপাছে আহিবা অক্রূৰ। কৃষ্ণ খোজ দেখি পাছে দুখ পাইবে দূৰৰা। হৰি রাম রাম রাম